নমস্কাৰ এটি বাতৰিলে আপোনালোকক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল আৰু বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে পদত্যাগ কৰিছে ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিল কৰিছে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে আৰজেডি আৰু কংগ্ৰেছৰ সম্পৰ্ক ছেদ কৰি পুনৰ এনডিএলৈ উভতি নীতিশ বাবু ভাষ্য আহিছে কোনপতে সম্প্ৰচাৰ আবি আপকো আজ জো কুছ হোগা तभी आप लोग रहिएगा, अभी रहिएगा, बाकी लोग आ जाएंगे और उसमें क्या लोग कहते हैं तो सबका बात सुन लीजिएगा और उसके बाद जो कुछ भी होगा तो भी जान लीजिएगा। हमने छोड़ दिया। नीतीश कुमार के मंतव्य आपके सुनिले हमने छोड़ दिया आम ए दिल आरजेडी संघ আৰু এনেধৰণেই নীতিশ বাবু এতিয়া এনডিএলৈ উভতি আহিল মুখ্যমন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰীৰ পদৰ পৰা পদত্যাগ কৰি পুনৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব নীতিশ কুমাৰে এইবাৰ বিজেপিৰ সমৰ্থনত চৰকাৰ গঠন কৰিব জে ডি ইউ নেতা নীতিশ কুমাৰে নৱমবাৰৰ বাবে মুখ্যমন্ত্ৰীৰূপে শপত ল'ব নীতিশ কুমাৰে বিয়লি 4 বজাত পুনৰ শপত গ্ৰহণৰ সম্ভাৱনা নীতিশ কুমাৰৰ সকলো নাটকীয় পদ পৰিৱৰ্তন হঠাৎ হ'ল এদিন আগতে মাত্ৰ ৰাজ্যপালক এবাৰ সাক্ষাৎ কৰিছিল তাৰ পাছত পৰৱৰ্তী সময়ত আজি ৰাজ্যপালক সাক্ষাৎ কৰিলে পদত্যাগ পত্ৰ দাখিল কৰিবলৈ আমি পুনৰ শুনাব বিচাৰিছো নীতিশ কুমাৰে ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিল কৰাৰ পাছত কি কলে সংবাদ মাধ্যমৰ সন্মুখত आप सब लोगों को हम बता देते हैं कि आज हमने इस्तीफा दे दिया। आज हमने मुख्यमंत्री से इस्तीफा दे दिया और जो सरकार थी उसको भी समाप्त करने का हमने आज गवर्नर साहब को दे दिया। अरे इसलिए नौबत हुई है चल रहा था तो इसीलिए थोड़ी परेशान। आप लोग तो हमसे बहुत पूछ रहे थे, हम बीच में बंद कर दिए थे कुछ बोलना, तो हम देख रहे थे तो वही सब लोगों की राय, अपने पार्टी के लोगों की राय। নীতিশ কুমাৰৰ এই বক্তব্য যে তেওঁ চাই আছিল সামগ্ৰিক পৰিস্থিতি আৰু যিটো ভাল সেইটোৱেই কৰিছে, তেওঁ এনেধৰণে বক্তব্য আগবঢ়াব বিচাৰিছে। কিন্তু নীতিশ কুমাৰৰ এই সিদ্ধান্তৰ ফলত স্বাভাৱিকতেই বিৰোধী ধুমুহা বলিছে, যি ধুমুহা লোকসভা নিৰ্বাচনৰ আগে আগে আহিব পাৰে বুলি একাংশই সম্ভাৱনা প্ৰকাশ কৰিছিল, সেই ধুমুহা অৱশেষত বলি গ'ল। বিহাৰৰ ৰাজনীতিত সেই ধুমুহা বলি গ'ল আৰু এতিয়া স্বাভাৱিকতেই বিৰোধী শিবিৰ অস্বস্তিত পৰিছে আৰু নীতিশ কুমাৰ এনেধৰণৰ সিদ্ধান্তৰ বাবে জনাজাত। তেওঁ তাৎক্ষণিকভাৱে কিছু সিদ্ধান্ত লৈ লয়, নিজৰ আসনখন সুৰক্ষিত কৰি ৰাখে, লগতে কিছু নাটকীয় পদ পৰিৱৰ্তন ঘটাই থাকে। এতিয়ালৈকে তেওঁ নৱমবাৰৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব। আজি মুখ্যমন্ত্ৰীৰূপে পুনৰ শপত গ্ৰহণ কৰাৰ লগে লগে এয়া হ'ব নৱমবাৰ নীতিশ কুমাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ। এইবাৰ বিজেপিৰ সমৰ্থনত চৰকাৰ গঠন কৰিব জে ডি ইউ নেতা নীতিশ কুমাৰে। আজি বিয়লি পুনৰ শপত গ্ৰহণৰ সম্ভাৱনা আছে। আৰ জে ডি কংগ্ৰেছৰে সম্পৰ্ক ছেদ কৰি নীতিশ কুমাৰে এন ডি এলৈ উভতি আহিল আৰু নীতিশ বাবুৰ এয়া যাদু বিহাৰত আকৌ এবাৰ চলি গ'ল। এতিয়া বিৰোধী ইন দি ব্লক ভংগ হোৱাৰ দিশে, কাৰণ বিহাৰৰ ৰাজনীতিত এয়া, আনফালে পশ্চিমবংগৰ ৰাজনীতিতো মমতা বেনাৰ্জীয়ে কৈ দিছে যে আগন্তুক দিনত লোকসভা নিৰ্বাচনত পশ্চিমবংগৰ 42খন আসনত তৃণমূল কংগ্ৰেছে অকলেই নিৰ্বাচনত অৱতীৰ্ণ হ'ব, তাত কংগ্ৰেছৰ সহায় নালাগে বা আন কোনো দলৰ সহায় নালাগে। আৰু এতিয়া বিহাৰত এনে এক ৰাজনৈতিক পথ পৰিৱৰ্তন, স্বাভাৱিকতেই বহুকেইটা দিশ সন্মুখলৈ আহিছে আৰু ইতিমধ্যে নীতিশ কুমাৰে কৈ দিছে যে মই মোৰ পুৰণি বন্ধুক বিচাৰি পাইছোঁ আৰু পুৰণি বন্ধুৰ লগত থাকিম আৰু এই পুৰণি বন্ধুৰ লগত থাকিয়েই লোকসভা নিৰ্বাচনত বিহাৰৰ 40খন যি আসন আছে সেই 40খন আসনত স্বাভাৱিকতেই এন ডি এ শেষ হাঁহি মাৰিবলৈ সক্ষম হ'ব হয়তো। আমাৰ জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰ বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে। তপন, অৱশেষত পদত্যাগ পত্ৰ দাখিল কৰিলে নীতিশ কুমাৰে। হয় প্ৰাঞ্জল, অৱশেষত নীতিশ কুমাৰে পদত্যাগ পত্ৰ দাখিল কৰিলে। কালিৰ পৰা যি উৎকণ্ঠা এটা আছিল, কৌতূহল আছিল সকলোৰে মনত যে কি কৰিব, আচলতে কি কৰিবলৈ গৈ আছে, সঁচাকৈ যি বাতৰি পোহৰ ওলাইছে এয়া সত্য হ'ব নেকি। অৱশেষত এই সকলো জল্পনা কল্পনাৰ অন্ত পেলাই আজি নীতিশ কুমাৰে পদত্যাগ পত্ৰ দাখিল কৰিলে। বিহাৰৰ ৰাজ্যপালক পদত্যাগ পত্ৰ দিলে, বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে তেওঁ পদত্যাগ পত্ৰ দাখিল কৰিলে। বিহাৰত এটা কথা খুব কোৱা হয় যে বিহাৰত চৰকাৰ সলনি হয়, বিৰোধী সলনি হয়, কিন্তু চি এম সলনি নহয়। গতিকে 20 বছৰ ধৰি, 20 বছৰ অধিক হ'ল মুখ্যমন্ত্ৰী হৈ আছে নীতিশ কুমাৰ। যি দলেই চৰকাৰ গঠন নকৰক, যি দলেই মেজৰিটি নাপাওক, যি দলেই সংখ্যাগৰিষ্ঠ নহওক, যাৰ আসন যিমান নাথাকক, চি এম কিন্তু মুখ্যমন্ত্ৰী কিন্তু নীতিশ কুমাৰেই হ'ব। এইটো যেন বিহাৰত এক প্ৰকাৰৰ এক যেন মানে অলিখিত কথা হৈ পৰিছে।
গতি এইবারও নীতিশ কুমার মুখ্যমন্ত্রী পুনৰ মুখ্যমন্ত্রী হব আজি বিয়লি 4 বজাত নীতিশ কুমারে শপথ গ্রহণ লব বলে সূত্রের খবর পাওয়া গেছে খন্তেক পিছতে নীতিশ কুমারে রাজ্যপালক পুনৰ সাক্ষাৎ করে সরকার গঠনের দাবি জানাব আজি রাতেপার পরাই এই কথাটো চলি আছিল যে কি করব ফাইনালি নীতিশ কুমারে রাতেপা যেতিয়াই রাজ্যপালক সাক্ষাৎর সময় বিচারিছিল আর সময় বিচারিছিল আগবেলার ভিতরতে যাতে সাক্ষাৎ করে কারণ আগবেলা পদত্যাগ পত্র দাখিল করে বিয়লিলৈ পুনৰ শপথ গ্রহণ করব গতি আগবেলার ভিতরে যেতিয়া রাজ্যপালক সময় বিচারিছিল তেতিয়াই এই কথাটো স্পষ্ট হয়ে গৈছিল যে নীতিশ কুমারে পদত্যাগ করবলৈ গৈ আছে পুনৰ এনডিএলৈ উভতি আহিব পুরনি নিজে কৈছে অলপ আগতে যে পুরনি বন্ধুক মই বিচাৰি পালো ঘর বাপসি এক প্রকারের হয়েছে যে পুনৰ এনডিএলৈ ঘুরি আহিছে রাজ্যপালক এই কথাটো স্পষ্টকৈ কৈ দিছে যে বিরোধী যে ইন্ডিয়া ব্লক বিরোধী ব্লকৰ সৈতে বিরোধী মিত্রজোঁটৰ সৈতে সম্পর্ক সেট করেছে বিরোধী মিত্রজোঁটৰ কোনো সম্পর্ক নাই ইতিমধ্যে এই কথাটো জানিব পৰা গৈছে যে এনডিএর যিসমূহ দল বিজেপি এইচ এ এম বা আন যিকোনো যি দলসমূহ আছে এল জে পি এই সকলোৱে লিখিত সিগনেচার করে দিছে স্বাক্ষর করে দিছে নীতিশ কুমারক সমর্থন করব বলে গতি আর কেটামান মুহূর্ত আছে তারপরে নীতিশ কুমারে রাজ্যপালক পুনৰ সাক্ষাৎ করে সরকার গঠনের দাবি জানাব সরকার গঠনের দাবি জানার পিছতে বিয়লিলৈ শপথ গ্রহণের আনুষ্ঠানিকতা সম্পন্ন করা হব নবম্বরের কারণে বিহারের মুখ্যমন্ত্রী হবলৈ গৈ আছে নীতিশ কুমার এই এক দেশের রাজনৈতিক ইতিহাসতে এক আপনি অভিলেখ বলে কব পাৰে কারণ এনে ধরনের নীতিশ কুমারের যে ধরনের রাজনীতি সেই রাজনীতির যেন তুলনা নাই ইতিমধ্যে ইয়াক লৈ সমালোচনার সম্মুখীন হয়েছে বিভিন্ন পক্ষে সমালোচনা করেছে যা 10 বছর এতালে পাঁচবারক দল বাগরিলে সমালোচনা করেছে কিন্তু নীতিশ কুমার নিজের স্থিতিত অলরসর ভাবভঙ্গি আচার আচরণ সামগ্রিকভাবে বডি ল্যাঙ্গুয়েজটা এনে ধরনের অতি সহজভাবে যে আছে কোনো ধরনের চিন্তাই নাই কোনো ধরনের উদ্রেগে নাই যে উদ্বেগর কথা এই কারণে নাই প্রাঞ্জল যে যেতিয়া এই কথাবুর ডেভেলপমেন্ট হয়েছে এই কথাটো নিশ্চিত করে লৈছে যে মুখ্যমন্ত্রী তেওঁই হব এনডিএ সরকারেই হোক বা মহাগঠবন্ধনরে সরকার হোক মুখ্যমন্ত্রী হব নীতিশ কুমারেই গতি মুখ্যমন্ত্রী হয়ে থাকিব অনুগত মন্ত্রী বিধায়ক সকল আছে জেডিউরও আসন পদমর্যাদা সুরক্ষা থাকিব পদবী সুরক্ষিত থাকিব লগতে অতিরিক্তভাবে বিজেপি বা অন্য দুই এটা দলের এনডিএর কারোবাক হয়তো নতুনক মন্ত্রিসভাত বা কোনো বেলেগ সুবিধা দিব পারে সেইটো এবার গতি যেহেতু জেডিউর কোনো সংকট নাই কোনো আপোষ করবলগা হওয়া নাই কোনো এরা ধরা করবলগা হওয়া নাই গতি নিশ্চিন্ত আছে আর এই কথাটো এই কারণে নিশ্চিন্ত আছে যে মহাগঠবন্ধন যে সন্মান পাব লাগিছিল সেই সন্মানটো নাই পোৱা মহাগঠবন্ধন কনভেনর করার কথা আছিল কিন্তু শেষ মুহূর্তে রাহুল গান্ধীয়ে কলে যে এই কনভেনর কোন হব এই কথাটুক পুনৰ আলোচনার অবকাশ আছে গতি তাত অসন্তুষ্ট মহা ইন্ডিয়া ব্লকর কনভেনর কথা ইন্ডিয়া ব্লকর যর পদমর্যাদা পাব লাগিছিল সেইটো নাই পোৱা যর গুরুত্ব পাব লাগিছিল সেয়া নাই পোৱা কিন্তু আরম্ভণিটো কিন্তু নীতিশ কুমারে করেছিল ইন্ডিয়া ব্লক গঠনের আরম্ভণি মমতা বেনার্জীক লগ ধরেছিল কেজরিওয়ালক লগ ধরেছিল গোটে দেশখনের যিমানখিনি লিডার আছে লগ ধরেছিল লগ ধরে ইন্ডিয়া ব্লক গঠনের কুচকাওয়াজ আরম্ভ করেছিল আর সফলও হয়েছিল নীতিশ কুমারের মনত আছিল ইন্ডিয়া ব্লক গঠন করে নিজকে প্রধানমন্ত্রী রূপে প্রক্ষেপ করব কিন্তু শেহতীয়া যে ঘটনার আজি ইয়ার দেখা গৈছে যে টিএমসি মমতা বেনার্জীক প্রধানমন্ত্রী রূপে প্রক্ষেপ করব বিচাৰে কংগ্রেসে রাহুল গান্ধীক তো প্রধানমন্ত্রী হিসেবে প্রক্ষেপ করিয়ে থাকে যদিও আনুষ্ঠানিকভাবে নাই কোয়া এনে পরিপ্রেক্ষিত নীতিশ কুমারে ইন্ডিয়া ব্লকত নিজের স্থান হেরার এক আশঙ্কা ঘনীভূত দিনে দিনে ঘনীভূত হয়ে আসছিল সেই কারণে ইন্ডিয়া ব্লকত সেই স্থানটো নাপায় সেই সন্মানটো নাপায় বা সেই নিশ্চয়তাটো নাপায় যে এই প্রধানমন্ত্রী হব রাষ্ট্রীয় পর্যায়ত যে এখন ইমেজ এটা গড়ার চেষ্টা সেই ইমেজটো ইন্ডিয়া ব্লকের কনভেনর হয়ে গড়ব এটা এনডিএ সঙ্গে সামিল হওয়ার স্বাভাবিকতে রাষ্ট্রীয় পর্যায়ের সেই ভাবমূর্তি গড়ার যে চেষ্টা সেইটা আকৌ এবার ম্লান পড়ে যাব আর মুখ্যমন্ত্রীর পদতে হয়তো সন্তুষ্ট থাকবে আমি অধিক কথা আপনার সঙ্গে পাতিম এই সন্দর্ভত আরও অধিক আপডেট যেহেতু আহিছে কিন্তু নীতিশ কুমারের ভাষ্যটো এবার আমি পোনপটিয়াকে শুনাই লোক বিচারি কি কি কলে নীতিশ কুমারে আর आज हमने इस्तीफा दे दिया समझ गए ना आज हमने मुख्यमंत्री से इस्तीफा दे दिया और जो सरकार थी
उसको भी समाप्त करने का हमने आज गवर्नर साहब को दे दिया। ऐसी नौबत क्यों हुई सर? नौबत क्यों हुई ऐसी? अरे इसलिए नौबत हुई है कि ठीक नहीं चल रहा था तो इसीलिए थोड़ी परेशान। आप लोग तो हमसे बहुत पूछ रहे थे, हम बीच में बंद कर दिए थे कुछ बोलना, तो हम देख रहे थे तो वही सब लोगों की राय, अपने पार्टी के लोगों की राय, चारों तरफ से राय आ रही थी तो हमने सब लोगों की बात को सुन लिया, तो इसीलिए आज हमने इस्तीफा दे दिया। अभी जो भी सरकार थी वो समाप्त कर दिया गया। अभी अभी हम जो पहले गठबंधन को छोड़ के नए गठबंधन बनाए थे, और जो नया गठबंधन डेढ़ महीना से बनाए थे, डेढ़ साल से, तो यहाँ पर भी जो स्थिति इधर आकर के ठीक नहीं लगी है, और जिस तरह से लोगों का दावा हो रहा था, जो इतना मेहनत किया जाता था कि वही लोग ये सब काम कर रहे हैं, वो सब जरा धीरे धीरे लोगों को खराब लग रहा था, तो इसीलिए आज हम लोगों ने दे दिया, अलग हो गए। अब आज अन्य पार्टियां एक साथ होकर के जो पहले थी वो अगर आज ही अगर तय करेगी तो आज उसके बारे में फैसला होगा, तो आप जानिएगा। हम बीच में तो कुछ नहीं बोल रहे थे, आप याद करिए ना कि बीच में बहुत कुछ कहना चाह रहे थे, नहीं कुछ बोल रहे थे, हम कुछ नहीं बोल रहे थे, चारों तरफ की बात थी, कितना काम हम कर रहे थे, और उधर भी लोग हम अलायंस करवाए, क्या क्या करवाने में लगे, और कोई कुछ काम ही नहीं कर रहे थे, तो सबको लेकर के तकलीफ, और यहाँ पर भी लोगों को तकलीफ, तो ये हो गया तो हमने बोलना छोड़ दिया था। आप सब की रुकी थी नीतीश कुमारों की बक्तव्य एक ठीक होगा ना जारे सिद्धांत लोबले बाध्य हलो। तपन तालुकदार मुठते कथा हल राजनीतर बार गेमर अंश कि सामग्रिक भावे एने के एन डी एर सहित के आर जे डर सहित थकार फल राज्य उन्नयन कि प्रभाव पड़े प्राजल सरकार जो मुख्यमंत्री जो नीतीशे थके सरकार जो जे डी यू थके एन डी एर सरकार हक जे डी यूर सरकार हक एन डी ए जे डी यू जी नियम पलिसि मते आगे नीतीश कुमार जीत मुख्यमंत्री थको जीखी आँचनि जीखी परिकल्पना सेमते चल इतना अलग बढ़ा टूटा हम कारण एन डी एरों पार्ट एट जीत गल आपुनी जी कथा कैसे जो एने धरण जो सरकार सलनी हो राज्य उन्नयन तो प्रभाव पड़े यू डेफिनेटलि है कारण इते भोटारर जी आस्था भोटारर जी विश्वास विश्वास भंग तो खूब एट डांगर विषय हो पड़े राजनीति जदि दल बगरार एट टेन्डेन्सि आम शेहतिया चाँ कंग्रेस बीजेपी ले गई से आसुर बीजेपी ले गई से एने घटना घटी से दीपांकर नाथर दौरे का विरोधी आंदोलन अन्यतम एजन नेता जी तो आज बीजेपी जोगदान कर ताजपोशी के लिए तो फिर बिहार दोबारा जंगल राज में आ जाता, इससे मुक्ति मिली। अब भारतीय जनता पार्टी जंगल राज नहीं आने देगा, लालू जी की ताजपोशी नहीं होने देगी। तपन एक गुरुत्वपूर्ण बक्तव्य एजन बीजेपी नेतार कैसे जंगल राज नहले पुनर आहि गलेहेन जदि ए परिवर्तन नहलहेन बिहार राजनीति लालू प्रसाद यादवर एक माने बिराट प्रभाव आछे आरो बिराट लालू प्रसाद यादवर कुख्यातिओ आछे जे लालू प्रसाद यादवर समय बिहार जंगल राज चलिछिल आरो तार तार भित्तिते एई कथाखिनि बिहार बीजेपी नेताजने कैसे जे लालू प्रसाद यादवर जंगल राज চলাটো এতিয়া বন্ধ হ'ব নিশ্চিত হ'ব যে জংগলৰ যাৰু নচলে নীতিশ কুমাৰে এই কথা কৈছে যে আৰ জে ডিৰ প্ৰেচাৰ আছিল লালু প্ৰসাদ যাদৱৰ হৈতে মিত্ৰ দলৰ হৈতে ভাল চলি থকা নাছিল সেইকাৰণে তেওঁ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল এতিয়া কথা হৈছে সেই আৰৰ যিখিনি ঘটনা পৰিঘটনা 2022 চনত যেতিয়া নীতিশ কুমাৰে আৰ জে ডিৰ সৈতে কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰি চৰকাৰ গঠন কৰে তেতিয়াৰ পৰাই আৰ জে ডিৰ সৈতে जे डी यूर मत पार्थक्य चलि और बाध्यत पड़े सरकार एन चल और समय नीतीश कुमार अपेक्षा कर आज समय तो लय कि समय आर जे डी लैंग मारे पुनः एन डी एल उभति जब पार और क्या विपदर आशंका हम जो उभति पे एन डी एल परिकल्पना तो हम तो मन आगरपे आई समय समागत हारे
সম্মুখত লোকসভা নির্বাচন আছে। এই সময় সমাগত হওয়ার লগে লগে তেওঁ হয়তো এই সময়টলৈ অপেক্ষা করে আছিল আর এতিয়া মিত্রতা ভঙ্গ করিলে, সরকার ভঙ্গ করিলে। আর জে ডির হইতে ইয়ার আগতো মত পার্থক্য আছিল, 2016-17 চনের পরাই আর জে ডি আর জেডিউর মাজত মত পার্থক্য চলি আছিল। তার পরিপ্রেক্ষিততে 2019 চনের লোকসভা নির্বাচনের সময়ত পুনের মহাগঠবন্ধনের পর ওলাই আহিছিল নীতিশ কুমার। গতি এনে নীতিশ কুমারের এই ব্যাকগ্রাউন্ডটো আছে, আপনি যদি চাই যা আর এক প্রকার অভ্যস্ত হয়ে পড়েছে বিহারের জনতা এই সামগ্রিক ঘটনাবর লো, কিন্তু বিরোধীরভাবে কিছু পরিমাণে হলেও ই মুখ্য আঘাত হিসাবে পরিগণিত হয়েছে, বিশেষ ইন্ডিজিটর মল্লিকার্জুন খার্গে কংগ্রেসের সভাপতি, তেওঁর প্রতিক্রিয়া আহিছে শুনাব বিচার। খেয়ার যা রে জানে তো হম লড়তে রে, পহলে আপ ওর হম মিলকে লড়তে রে, হম লড়েঙ্গে তো উসকি ফিকর আপ ছোড় দেও। হমনে পহলে হমকো ইতলা মিলি থি কি লালু জি সে জব বাত কিয়া, তেজস্বী সে জব বাত কিয়া থা, উনো বোল রে থে কি হমকো ভি এসা সংশয় আ রা হ্যা কি এ হমারে হাত সে চলে যায়েগা, তো ইসিলিয়ে হম ওর আপ মিলকে লড়না হ্যা, লড়েঙ্গে। मैं फिर भी कोशिश करता हूं उनको अपने साथ रखने का, अगर वो रहना चाहते हैं तो ठीक है, अगर हम कितना कहे तो भी अगर वो जाना चाहते हैं तो वो जाएगा ही, इसीलिए ये पहले से मालूम था। लेकिन हमने ये इंडिया अलायंस को इंटैक्ट रखने के लिए हम होके कोई बात अगर गलत करेंगे तो वो रॉन्ग मैसेज आएगा, इसीलिए हमने কল লোক পুছে মুঝে পরশু পুছে তো মই এই কহা কি দেখেঙ্গে অভি হম তো উসকা ডেভেলপমেন্ট হমকো মালুম নেই, উসকে বাদ হম দেখেঙ্গে, হমনে ইয়ে কহা থা। লেকিন ইয়ে সূচনা তো হমকো বিহার কে ডেপুটি চিফ মিনিস্টার আর লালু প্রসাদ দোনো নে দিয়ে থে, আর আজ ও সচ হুয়া। এসে দেশ মে তো বহুত সে লোক হে, আয়া রাম গয়া রাম বহুত লোক। তপন, কংগ্রেসের রাষ্ট্রীয় সভাপতি মল্লিকার্জুন খার্গের একটা অসহায় মন্তব্য, তেওঁলোকে আগৰ জানিছিল বুলি কৈছে কথাটো। প্রাঞ্জল সাহ, এই ঘটনাখিনি পুরনা নহয়, যিখিনি ডেভেলপমেন্ট হৈ আছিল এইবোর পুরনি নহয়, এদিনতে লওয়া সিদ্ধান্ত নহয়, এয়া বিনা মেঘে বজ্রপাত হওয়ার দরে কথা নহয়। এই ঘটনাবর বিগত কেবা বছর ধরে বা বিগত কেবা মাহ ধরে হৈ আছে, ডিফারেন্স আর জে ডি আর জে ডি ইউর মাজত কেবা বছর ধরে আছে, যার কারণে নীতিশ কুমারে দ্বিতীয়বারলৈ ভঙ্গ করবলগা হল মিত্রতা। আর শেহতীয়া যিখিনি ঘটনারাজি সেয়াও যা 2023 বর্ষর জুন জুলাই মানেরপরাই কিছু ডেভেলপমেন্ট হয়েছিল, যার কারণে আর জে ডি আর জে ডি ইউর মাজত ডিফারেন্স বাড়ি আহিছিলে, বিশেষক কাস্ট সেন্সাসক লৈ যি রাজনীতি সেইটো এটা বিষয় আছিল, আর পরিয়ালবাদক লৈ মুখ্যমন্ত্রী নীতিশ কুমারে যেতিয়া মন্তব্য করেছিল তার এগেইনস্টত লালু প্রসাদ যাদবর কন্যা রোহিণী আচার্যয় নীতিশ কুমারক প্রকারান্তরে তীব্র ভাষার সমালোচনা করেছিল, আর প্রথমে নিজে কি করেছে সেই কথাটা জানিব লাগে, রাজনীতি কি জানিব লাগে, এনেকা ধর কেবাটাও খুব তিরস্কারজনক মন্তব্য করেছিল, যার পিছরপরাই নীতিশ কুমার যথেষ্ট অসন্তুষ্ট হয়ে আছিল। লগতে বিহার জে ডি ইউর যিজন নেতা লল্লন সিং, লল্লন সিং লালু প্রসাদ যাদবর ঘনিষ্ঠ আছিল, আর লালু প্রসাদ যাদবে লল্লন সিংয়ের জড়িয়ে জে ডি ইউক ভাঙি, জে ডি ইউর বিধায়কসলক ভাঙি আর জে ডিলৈ আনি নতুনক সরকার গঠনের পরিকল্পনা করেছে বলেও বাতরি উলাইছিল, আর নীতিশ কুমারে অহরহ লল্লন সিংয়ের উপর নজর রাখিছিল, আর লল্লন সিংক 2023 চনের ডিসেম্বরত লল্লন সিংক বিহার সভাপতি পদের পর আঁতরাই আর নিজেই বিহার বিহার জে ডি ইউর দায়িত্ব সম্ভালি লয়, সভাপতির দায়িত্ব সম্ভালি লয়। গতি ডিসেম্বরের পর এই গোটেই ঘটনাখিনিয়ে একটা নতুন গতি লাভ করেছিল যে কিবা এটা হবলে গই আছে, ঘটনা ওলাইও আছিল, নীতিশ কুমারে ইন্ডিয়া ব্লকের লগতো অসন্তুষ্টির কথা ওলাই আছিল। গতি এনেকা ঘটনারাজি এদিনতে হওয়া নাই, হঠাৎ হওয়া নাই, ঘটনারাজি চলি আছিল, এটা এটাকে স্টেপ বাই স্টেপ নীতিশ কুমার আগবাড়ি আছিল, আর জে ডির লগত যেতিয়া যেহেতু দূরত্ব ক্রমত এটার পিছত এটা প্রসঙ্গত বাড়ি আহিল,
আটাইতকৈ ডাঙৰ সমস্যা তো নিশ্চয় তপন এতিয়া এতিয়া বিজেপিৰ তৰফৰ পৰা কেনে ধৰণৰ ব্যৱস্থা হ'ব কাৰণ বিজেপি হ'ল এক সংখ্যাগৰিষ্ঠ দল বিজেপি বিহাৰৰ এতিয়া বিজেপিৰ উপমুখ্যমন্ত্রী পদৰ দুজন প্ৰাৰ্থী আছে বুলি শুনিবলৈ পাইছো লগতে একাংশ বিজেপিৰ নেতাকৰ্মীয়ে দাবী উত্থাপন কৰি আছে যে তেওঁলোকে অধিক শক্তি বিচাৰে বিজেপি দলটোৱে বিহাৰৰ ৰাজনীতিত প্ৰাঞ্জল এই মুহূৰ্তত বিজেপিয়ে মই যিমান দূৰ ভাবো বিজেপিয়ে ৰিস্ক নলয় বিজেপিৰ এটাই নীতি হৈছে যে যিকোনো প্ৰকাৰে ক্ষমতাত থাকিব লাগে মুখ্যমন্ত্ৰী তেওঁলোকৰ হয় নহয় মন্ত্ৰী তেওঁলোকৰ হয় নহয় তেওঁলোকৰ নেতাই সুবিধাজনক পদ পাইছেনে নাপাইছে সেইটো তেওঁলোকৰ কাৰণে ছেকেণ্ডেৰী কথা প্ৰথম কথাটো হৈছে ক্ষমতাত থাকিব লাগে প্ৰথমে আপুনি এণ্ট্ৰি কৰক তাৰপিছত কি লাগে সময়ত তাক দাবী কৰক বা সেইখিনি সুবিধাখিনি আদায় কৰক বিজেপিৰ এইটো এটা পলিচি আছে গতিকে এই মুহূৰ্তত বিজেপিয়ে পদক লৈ কোনো ধৰণৰ মই ভাবোঁ খোৱা কামোৰা নকৰে বা টনাজোৰা অৰিয়াৰি নকৰে মুখ্যমন্ত্ৰী নীতিশ কুমাৰ হ'ব এইটোতো নিশ্চিত হৈ গৈছে উপ মুখ্যমন্ত্ৰী সুশীল কুমাৰ মোদী হ'ব পাৰে নীতিশ কুমাৰে তেওঁক পচন্দ কৰিছে আৰু এজন যদি দাবীদাৰ আছে তেওঁলোকৰ মাজত এইখিনি সহজতে নিষ্পত্তি কৰা হ'ব জে পি নাড্ডা ইতিমধ্যে বিহাৰত উপস্থিত হৈছে তেওঁ বিহাৰ আছেই বিজেপিৰ আজি কোৰ কমিটিৰ বৈঠকো আছে বৈঠকত এইবোৰ কথা আলোচনা ডেফিনেটলি হ'ব আৰু উপ মুখ্যমন্ত্ৰী কোন হ'ব এই কথাটো দুদিন পিছতো আলোচনা কৰি সিদ্ধান্ত কৰিব গতিকে এই বিজেপিয়ে এই মুহূৰ্তত কোনো ৰিস্ক নলয় বিহাৰক লৈ কাৰণ বিহাৰত 40খনৰ বেছি লোকসভাৰ আসন আছে গতিকে নিৰ্বাচনৰ আগে আগে নতুনকৈ আকৌ কোনো ধৰণৰ ৰাজনৈতিক বেকফুট ৰাজনৈতিকভাৱে বেকফুটত গুচি যাবলৈ বিজেপিয়ে নিবিচাৰিব গতিকে কোনো এটা পদবীক লৈ তেওঁলোকে যিখিনি যি সুবিধা এটা সন্মুখত ওলাইছে এই সুবিধাটো নষ্ট হ'বলৈ নিদিয়ে প্ৰাঞ্জল নিশ্চয় ধন্যবাদ জনাইছোঁ তপন তালুকদাৰ এইখিনি তথ্যৰ বাবে মুঠতে এন ডি এত নীতিশ কুমাৰ চামিল হোৱাৰ এইখনত স্বাভাৱিকতেই এন ডি এ বা বিজেপিয়ে লোকসভা নিৰ্বাচনকে টাৰ্গেট কৰি ল'ব আৰু লোকসভা নিৰ্বাচনত কেনেধৰণে তাৰ পৰা অধিক লাভ অৰ্জন কৰিব পাৰে বিহাৰৰ পৰা বিহাৰৰ 40খন লোকসভা আসন আছে সেই লোকসভা আসনবোৰত অধিক সংখ্যকতে কেনেধৰণে জয়লাভ কৰিব পাৰে সেইখিনিয়ে হয়তো গেম প্লেন হ'ব সেইখিনিয়ে হয়তো অংক হ'ব তাৰ বাবে হয়তো বিশেষ কূটকৌশল বিজেপিয়ে ৰচনা কৰিছে এই সন্দৰ্ভত পৰৱৰ্তী বাতৰিত অধিক খবৰ লৈ আনিম কিন্তু সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।